Hello, bondhu sokol. Apnaloke sai ase Educato Plus. Aru moi Faruke swagatam janaisu ajir video tuloi. Bondhu sokol ajir video tot ami DWE follow pura eta guruttopurno notification etu video jorito janam jetu hikkhok niyuktir logot jorito. To prothom pai hekole video to sai jabo karon notice to eta guruttopurno notice jodi apuni LP aru UP jetu 5320 ta postor against tot biggapon publish kora hoise tate abedon korisile tene hole apunar babe video to otike guruttopurno hobo. তো প্রথম পা হেকলে ভিডিওটো সাই যাবারু চ্যানেলটোত নতুন গেলে নিশ্চয় সাবস্ক্রাইব করে কিব কাকত থকা বেল আইকনটো অল অপশনত রাখি দিব কারণ শিক্ষামূলক সাকরি সম্বন্ধী আৰু বিভিন্ন বাবত্ৰ বিলাকে এই চ্যানেলৰ জৰিয়তে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰা হয় তো আহক আজিৰ মূল কথাটো লৈ তো বন্ধুসকল ইতিমধ্যে DWEৰ ফলৰ পৰা যে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হৈছে এই নিযুক্তি প্ৰক্ৰিয়াৰ লাষ্ট ডেট অৰ্থাৎ আবেদনৰ অন্তিম সময়সীমা পাৰ হৈ গৈছে আৰু পাৰ হোৱাৰ লগে লগে আপোনালোক লৈ আহিছে এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন যি নটিফিকেশ্যনৰ জৰিয়তে আপোনালোকৰ যেটো এপ্লিকেশ্যন কৰা হৈছিলে মাল্টিপল পোষ্টত সেই এপ্লিকেশ্যন অন্তৰ্গত এটি গুৰুত্বপূৰ্ণ খবৰ আহিছে এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাম তো আহকচোন আজিৰ আমি সেই নটিচটোত আচলতে কি প্ৰকাশ কৰা হৈছে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম লোকে 9 মাৰ্চ 2023ত পাব্লিছ কৰা হৈছে DWE ফলৰ পৰা আহিছে এই গুৰুত্বপূৰ্ণ নটিফিকেশ্যনটো নটিচটো উল্লেখ কৰা হৈছে যে কিছুসংখ্যক প্ৰাৰ্থীয়ে 2-3টাকৈ ৰোল নম্বৰ ইউজ কৰি অৰ্থাৎ 2-3টাকৈ টেট কোৱালিফাই কৰা চাৰ্টিফিকেটেৰে 2-3বাৰকৈ আবেদন কৰিছিলে এইসকল প্ৰাৰ্থীৰ বাবে আহিছে এই নটিচটো যদি আপুনি 2-3টা টেট চাৰ্টিফিকেট ব্যৱহাৰ কৰি 2-3বাৰকৈ 2-3খন জিলাত বা 2-3টা এপ্লিকেশ্যন আইডি আপুনি পাইছিলে তেনেহ'লে আপোনাৰ বাবে নটিচটো হ'ব ভালকৈ মন কৰি চাব তো এক নম্বৰত উল্লেখ কৰা হৈছে যে দ্য কেণ্ডিডেটছ আৰ ৰিকুৱেষ্টেড টু ছিলেক্ট অনলি ওৱান এপ্লিকেশ্যন আইডি এগেইনষ্ট দেয়াৰ মাল্টিপল এপ্লিকেশ্যন ছাবমিটেড ফেইলিং হুইচ অনলি ওৱান এপ্লিকেশ্যন আইডি উইল বি কেপ্ট ৰেণ্ডমলি এগেইনষ্ট দ্য কেণ্ডিডেট কনচাৰ্ণ্ড তো বন্ধুসকল এক নম্বৰ পইণ্টত উল্লেখ কৰা হৈছে যে যদি আপুনি 2-3টা এপ্লিকেশ্যন আইডি পাইছে তাৰমানে কথাটো হ'ল আপুনি যদি 2-3বাৰকৈ এপ্লিকেশ্যন কৰিছে 2-3টা চাৰ্টিফিকেটেৰে তেনেহ'লে আপুনি এটা আইডি যিকোনো ছিলেক্ট কৰিব লাগিব আপুনি 2-3টা আইডি ৰাখিব নোৱাৰিব মাত্ৰ এটা আইডিহে আপুনি ছিলেক্ট কৰিব লাগিব অন্যথা ৰেণ্ডমলি আপোনাৰ যিটো যিকোনো এটা আইডি ছিলেক্ট কৰি দিয়া হ'ব বাকীখিনি কেনচেল হৈ যাব আৰু দ্বিতীয় নম্বৰত আহিছে যদি আপুনি এল পি আৰু ইউ পি বোথ দুয়োটা পদতে আবেদন কৰিছিলে তেনেহ'লে আপুনি কি কৰিব লাগিব হয় এল পি নহ'লে ইউ পি যিকোনো এটাত আপুনি প্ৰিফাৰেঞ্চ দিব লাগিব এটা ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ এটা ছেকেণ্ড প্ৰিফাৰেঞ্চ আপুনি প্ৰিফাৰেঞ্চ এটা দিব লাগিব অন্যথা ৰেণ্ডমলি আপোনাক আপোনাৰ কনচাৰ্ণত মানে প্ৰিফাৰেঞ্চটো অট'মেটিকেলি কৰি দিয়া হ'ব তো বন্ধুসকল কথাটো হ'ল যে এই কামখিনি যে আপুনি কৰিব তেনেহ'লে এই কামৰ বাবে আপুনি DWEৰ যিটো ৱেবছাইট আছে এই ৱেবছাইটত গৈ আপুনি 10 মাৰ্চ অৰ্থাৎ আজিৰ মিডনাইটৰ পৰা ষ্টাৰ্ট কৰি 12 মাৰ্চ 2023 মিডনাইটলৈকে আপুনি আবেদন বা এই কামখিনি কৰিব লাগিব তো বন্ধুসকল আজি ৰাতি 12 বজাৰ পৰা ষ্টাৰ্ট হ'ব 12 তাৰিখ মিডনাইটলৈকে চলিব এই কামখিনি আপুনি কৰি দিব লাগিব এই নটিচটো আহিছে DWE ফালৰ পৰা তো এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক এই নটিচখিনি জনোৱাৰ চেষ্টা কৰা হ'ল ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব